বন্ধু বান্ধৱী সকল কি খবৰ আপোনালোকৰ? নতুন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছো। তো আজি আমি গৈ আছো গোটেই স্কুল ফ্ৰেণ্ডখিনি একেলগে, বহুত দিনৰ মূৰত লগ পাম। আজি কেইজনমান আহিব, কিমানজন আহে নাজানো, তথাপিও দেখাই লওঁ। অহাটো প্ৰগ্ৰাম বহুতে আছিলে, কিন্তু এটা আহে নাই নাজানো। তো এতিয়া চবেই একেলগে লগ হৈ লৈকে অকণমান 3 মাইল ফালে যাওঁ বুলি আহিছোঁ। তো বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু যিসকলে মোৰ ভিডিঅ'টো নতুনকৈ চাই আছে তেওঁলোকে প্লিজ মোৰ চেনেল ছাবস্ক্ৰাইব কৰি ল'ব। মই লগৰ এটাক ল'বলৈ আহিলোঁ, লগৰটো আহি আছে সেইটো ছাইডৰ পৰা, অলপ ষ্টেচনত ৰখি আছোঁ, চাই লওক। মুৰকং চেলেক ষ্টেচন আমাৰ এইটো, জোনাই ৰেলৱে ষ্টেচনটো এইটো দেই, মুৰকং চেলেক ষ্টেচন। এইফালে খালী খালী, মানুহ চানুহ নাই এতিয়া। এখন হ'ল লাচিত এক্সপ্ৰেছ গৈ আছোঁ। আগফালৰ পৰা আহিয়ে পোৱা নাই, মই অকণমান আগফালে যাওঁ ব'লক। লগৰটো আহিয়ে পোৱা নাই আগফালে, মই পালোঁহি আগত। সি কিমান দেৰি কৰে নাজানো, তাকে অকণমান আৰু অকণমান আগবাঢ়ি যাওঁ ব'লক। চাই থাকক আপোনালোকেও নে কি, হয় নাই সেইটো মই আকৌ বুজিছে নাই, পুৰা ফিটিঙত আহিছে। আমি আৰু ফিটিং চিটিং নাই, আমি আৰু এনেকৈ আহিছোঁ বুজিছে নাই। এতিয়া মহাশয় পুৰা ফিটিঙত আহি আছে। আমি এয়া ছাৰ ছাৰ নমস্কাৰ। অ' বাহ, বডি দেখা দিছা দেখোন, খবৰ দি ভাল ভালে আৰু, কিমান ভাল, আপোনালোকৰ আশীৰ্বাদত যেনে মতে আৰু। আচ্ছা হয় নেকি, আমি আৰু এনেকৈ আৰু দেই, আমি আৰু এনেকৈ আছোঁ আৰু। এতিয়া আমি যাওঁ, ক'লৈ যাম? আমি 3 মাইল ঘাটলৈ যাম বুলি ভাবিছোঁ। এতিয়া আমি চবেই 3 মাইল ঘাট যাম, কোনে কোনে আছোঁ চাই ল'ম ব'লক, আগত লগ পাম নে কি কয়। ইয়াত আহি পালোঁ আৰু, দুজনক লগ পালোঁ, এজনী হালে হালে ইজনী ইজনী মিউজিক লাষ্ট পিজি তাই ইজনী সেয়া। আমি আগত যাওঁ ব'লক। এইফালে ধুনীয়াকৈ মোবাইলত ব্যস্ত, কি কৈছা মইনা? কান্দিছে বোলে, কান্দিছে বেটাই, ট্ৰেজেডি ফালি আছে, তেওঁ খুব ট্ৰেজেডি হৈছে বোলে। কি আছিলে গানটো, কি আছিলে গানটো, কি আছিলে গতি অকণমান গানটো গাই দে অকণমান। বাপ বান গিয়া না কুছ ভি বাহ, আমি হেৰি অকণমান কিবা কৰি লওঁ, তামোল খাম তামোল। এ দোকানী, অ দোকানী দাদা, আপুনি ইয়াত আছে নেকি? ভাল ন, ভালে আপোনাৰ একদম মজা দোকান এখন আপোনাৰ নি? আচ্ছা কি কি আছে ইয়াত? এ ভাল ভাল, অকণ পইচা ডনেশ্যন দিয়া কিবা এটা, কি হ'ব দিলে হ'ল আৰু ন, মই বেলেগ নালাগে, তামোল এখন দিলে হ'ল, সেইটোতো দিব পাৰি বাৰু। আচ্ছা নাই কি দিলো, তামোল এখন খাই লওঁ, তাৰপিছত আৰু কি কি লৈছে তামোলো দিম খুৱাম। এয়া ফুচকা, ফুচকা ফুচকা নাই, ফুচকা খাব নেকি, পানীপুৰি, সেই নিমকি এতিয়া ঢালিছে শুঙিয়াছে, তামোল এখন লৈ লওঁ, বাইদেউ দিব এতিয়া তামোল এখন খাওঁ আৰু। আমাৰ বাইদেউ দুজনী আহিছে হা বস্তু আনিবলৈ, আমি ইয়াত বিক্ৰেতা হিচাপে ৰখি আছো। এইফালে হ'ল ক্ৰেতা, এয়া সস্মিত বাইদেউ, কি লাগিব বাইদেউ আপোনাক? কেপি খাই নি আপুনি? আচ্ছা আমি ফাইনেলি প্ৰভাত পাই গলোহি, প্ৰভাত আহি কিনে মই অকণমান মূত্ৰ বিসৰ্জন দিলো। এইফালে আছে আমাৰ অজয়, অজ্জু ভাই, অজ্জু ভাই, অজয় ভাই ভিডিঅ' বনাই আছা নেকি মইনা? দুজনে দুজনকে বনাওঁ ঘূৰাই ঘূৰাই, কি কোৱা কি কওঁ আৰু। আৰে এইখিনি আহি আছে পগলাকেইটা, হয় কেইটা আহিলে আমাৰ প্লাটুন, চবেই আহি পাই গ'ল। আমি যাম এতিয়া অকণমান সেইফালে ফুফু যাওঁ, এই পাখণ্ড আমি ফুফু কৰিব যাম, ক'ৰবাত যাবা নেকি, ক'ত যাবা, ক'ত যাবা, ফুফু কৰিব যাম, কবু চাপৰি যায় বোলে, এইফালে আছে কবু চাপৰি। তেতিয়াহ'লে আমাৰ চব আহি পাই গ'ল সেইফালে তিনিজন, কি খাইছা তুমি? কেপিমেন, কেপিমেন, আচ্ছা। এইফালে মোবাইলত ব্যস্ত, খুব টেনশ্যনত থকা যেন পাইছোঁ, কি হৈছে কিবা হৈছে নি? মাই গড, ইমান দুখ লাগিছে, মানুহজনী এই থৈ গুচি গ'ল হেনো, চিৰিয়াছ। ইয়াত পুৰা ফটো মাৰিবলৈ আৰম্ভ কৰিয়ে দিলে, অঁ ভালকৈ ভালকৈ পোষ্টটো ভালকৈ দিয়া, না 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 এনেকৈ হয় নাই, অকণমান বেলেগকৈ দিয়া, অঁ অকণমান বেলেগকৈ, অঁ বঢ়িয়া পোষ্ট দিছে, অঁ মজা, অঁ মাৰা বঢ়িয়া, অঁ ধুনীয়া পোষ্ট দিছে দেখোন, আই লাভ পাবা, অঁ এই মজা
दुनिया पोज दिया सिले एजनी पुरा खकुनी राक्षसनी खायस इने अगमन घुर एसा दुइटा डार्लिंग ए तु मानदे खेदिबा ग साबी ओ दा साबी आउते आमी दिया जाबले उलाइसु बहुत खमय होल याते रखा लेक्सा माउते मते बहुत खमय होल तो एफाले फोटो मारि आसे सबे तो इतिया जाऊ आरो जाबो उलाइसु बोलो तो आज भिडियो तो इमानते सामने पाई आज बै बै टाटा नतुन का भिडियो आको लग पा प्लीज मैं चेनेल तो सबसक्राइब कर नपहर भल न क्या घर भाई।